গুৱাহাটীৰ সামাজিক সাংস্কৃতিক সংগঠন অনুভূতি গোষ্ঠীয়ে সোমবাৰে সম্বৰ্ধনা জনায় দুগৰাকী অসমৰ সু সন্তানক গুৱাহাটী প্ৰেছ ক্লাবত অনুষ্ঠিত সম্বৰ্ধনা অনুষ্ঠানটোত বিশিষ্ট কবি অসম উপত্যকা সাহিত্য বঁটা বিজয়ী সমীৰ তাঁতী আৰু সাহিত্য অকাডেমী বঁটা লাভ কৰা ঔপন্যাসিক চন্দনা গোস্বামীক সম্বৰ্ধনা জনোৱা হয় কেইবাজনো বিশিষ্ট ব্যক্তি উপস্থিত থকা অনুষ্ঠানটোৰ বিষয়ে অনুভূতি গোষ্ঠীৰ সম্পাদক অৰূপ চক্ৰৱৰ্তীয়ে কয় আমাৰ অনুভূতি গোষ্ঠীয়ে অতীজৰে পৰা বহুখিনি হেৰি সাহিত্য সংস্কৃতিৰ ওপৰত কাম কৰি আছে আমাৰ লক্ষ্য লক্ষ্য হৈছিলে যে ভাষা সাহিত্য আমি সংবৰ্ধন জনাম ঐতিহ্য ভাস্কৰ্য স্মৃতিস্তম্ভ ধ্বংস ধ্বংসাৱশেষ চিত্ৰকলা নৃত্য গীত আদি অসম আৰু পূৰ্বাঞ্চলত যিখিনি আছে সেইখিনিক আমি উদ্ধাৰ সং সংৰক্ষণ আৰু প্ৰচাৰৰ প্ৰয়াসেৰে ঊনৈছশ সাতান্নব্বৈ চনত এই অনুভূতিগোষ্ঠীৰ নামাকৰণেৰে এই সমূতিটোৱে প্ৰতিষ্ঠা কৰিছিলোঁ আমি কেমেৰা পাৰ্চন সুশান্ত দাসৰিতা অমৰদীপ গগৈ চেণ্টেনেল নিউজ গুৱাহাটী